হে গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো মই আজি গৈ আছো মোৰ বাইকখনত এটা অলপ নতুন লুকস দিব কাৰণে। আৰু মোৰ বাইকখনৰ ওয়ান ইয়াৰ হৈ গ'ল আজি 4 তাৰিখ, যোৱা বছৰ 4 তাৰিখে কিনিছিলোঁ 4 ডিচেম্বৰত। তো আজি হ'ল 4 ডিচেম্বৰ, ওয়ান ইয়াৰ হৈ গ'ল। তো ভাবিলোঁ অলপ এটা নতুন লুক দি দিওঁ, আগত এটা বস্তু দেখা পাইছে কি লগাইছে এইটো পিছত ভালকৈ দেখাই আছোঁ। তো এতিয়া আছোঁ মই বিৰুবাৰী। তো ইয়াৰ পৰা মই গৈ আছোঁ চিটি ৰেপছ। তো চিটি ৰেপছত আজি ফাৰ্ষ্ট টাইম গৈ আছোঁ, গৈ চাওঁ ৰেপিংটো কৰাওঁ কেনেকুৱা লাগে। তো বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। তো বৰ্তমান আমি এতিয়া চিটিৰে পামে আৰু এইখিনিতে আছিল ক'ৰবাত ওচৰত ৰেপ চিটি। এতিয়া বৰ্তমান আমি আহি পাইছিলোঁ ৰেপ চিটিত। তো ইয়াতে আগত বাইকখন থলোঁ। তো বাইক মানে ইহঁতে আগৰ পৰা বেলেগ কাম কৰি আছিল, তো অলপ টাইম লাগিব। তো তালৈকে যাওঁ, তাৰপিছত তাতে দেখাই আছোঁ কি হৈ আছে। তো বোলক, তো ইয়াতে সেইটো হ'ল ৰেপ চিটি, ইয়াতে মোৰ এইখন বাইকখন। তো ইয়াতে থৈ দিছোঁ। তো এতিয়া লাহেকৈ কাম ষ্টাৰ্ট কৰিব আৰু মোৰখন টাইম হ'ব আৰু। তো চাওঁ কেনেকৈ কি কাম কৰে, চাওঁ পাৰে বাইক পুৰা লিংকা কৰি দিছে। তো বৰ্তমান চাব পাৰে মোৰ বাইকখন পুৰা খুলি দিছে, আগৰ পাৰ্ট তলৰ পাৰ্ট। তো পাৰ্টবোৰত ৰেপিং কৰি আছে আৰু বাইকখন বৰ্তমান মোৰ কিবা এনেকুৱা দেখা পাই আছে। তো চাই থাকক। তো এয়া চাওক কি মজাকৈ ৰেপিং চলি আছে মোৰ বাইকৰ পাৰ্টছবোৰত। তো মজা মজা। তো ৰেপিং কৰোঁতে কৰোঁতে ৰাতিয়ে হৈ গ'ল। তো এতিয়া আপোনালোকে চাব পাৰে মোৰ বাইকখন 50% কাম কমপ্লিট হৈ গৈছে আৰু অলপমান বাকী আছে। তো ভিডিঅ'টো চাই থাকক, পুৰা ভালকৈ দেখাই আছোঁ কেনেকৈ কি কৰে। তো লাষ্টলৈকে চাই থাকক ভিডিঅ'টো। তো বাইকখন ৰেপ কৰা হৈ গ'ল। তো এতিয়া ডিজাইনিঙৰ কাম চলি আছে। তো চাব পাৰে দাদাহঁতে কি মজাকৈ ডিজাইনিং কৰি আছে। তো পুৰা ডিটেইলছত কাম কৰি আছে দাদাহঁতে। তো ডিজাইনিং দি আছে এতিয়া মোৰ বাইকখনত। তো চাই থাকক। তো এতিয়া অলমষ্ট গোটেই কামখিনি হৈয়ে গ'ল। এতিয়া লাষ্ট ফিনিচিংখিনি বাকী আছে। তো লাষ্ট ফিনিচিংখিনি দিব এতিয়া। তো চাই থাকক ইয়ামাহা MT15। তো বৰ্তমান ৰেপিঙৰ কাম গোটেই হৈ গ'ল। এতিয়া লাষ্ট ফিনিচিংখিনি দি আছে, যাতে ক'তো বাবল ৰৈ নাযায়, সেইকাৰণে গৰম হিট দি কিনে বাবলবিলাক ওলাই দি আছে। তো চাব পাৰে কি পাৰফেক্ট কাম কৰি আছে, একদম মজা। তো আপোনালোকে যদি ৰেপ কৰিব মন যায় ইয়াতে আহিব পাৰে, ৰেপ চিটি। মজাকৈ গ্ৰাফিক্স লগাই দিব, আপুনি যেনেকুৱা ইচ্ছা সেনেকুৱা জাষ্ট দেখাই দিলে হ'ল, দাদাহঁতে মজাকৈ মিলাই কিনে বনাই লগাই দিব। ঠিক আছে দাদা, আহিছোঁ। অঁ পঠাই দিম। তো এইখনে হ'ল বাইকখন, ৰেডি হৈ গ'ল। ৰেডি হওঁতে হওঁতে পুৰা ৰাতি হৈ গ'ল, এতিয়া 1:30 বাজি গ'ল। তো দিনত ভালকৈ দেখাই আছোঁ চিনেমেটিক্সত। তো আজিৰ কাৰণে ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। তো মানে আপোনালোকে কণ্টিনিউয়ে পাব মোৰ কাৰণে, আজি ইয়াতে শেষ কৰোঁ ব্লগিংটো, কালি কণ্টিনিউ কৰি আছোঁ। তো কালি মই দিনত ভালকৈ ভিডিঅ'টো বনাই আছোঁ, পুৰা মজাকৈ দেখাম চিনেমেটিক্সত। তো আপোনালোকে ক'তো নাযাব,
চাই থাকক, মই এক সেকেন্ডত ৰাতিপুৱা ৰাতিপুৱা কৰি আছো। এয়া চাওক ৰাতিপুৱা হৈ গ'ল, ৰাতিপুৱা নহয় গধূলিয়ে হ'ল, পোহৰ হৈ গ'ল। তো ৰাতি সিদিনাখন ভিডিঅ'টো কণ্টিনিউ কৰা নহ'ল, মানে ৰাতি হৈ গ'ল। তো আজি ভিডিঅ'টো মই কণ্টিনিউ কৰি আছো। তো এইটো চাওক মোৰ বাইকখন, এইটোৱে গ্ৰাফিক্স লগাইছিলোঁ মই, মানে যোনটো ৰেপ চিটি ন, তাতে মজা পুৰা আপোনাৰ ডিটেইলিং চাব পাৰে, পুৰা মজাকৈ ফিনিচিং দিছে একদম। এইটো ৰেপে কৰিছোঁ নে পেইণ্টেই কৰিছোঁ একো ধৰিবই নোৱাৰি, ভালকৈ ডিটেইলিং একদম পুৰা মজা দিছে, চাই লওক এবাৰ। আৰু এইটো বাফেলো হেড, যোনটো মই কৈছিলোঁ লগোৱা বুলি, তো এইটো বাফেলো হেড। তো বাইকখন মোৰ 1 ইয়াৰ হৈ গ'ল, তো সেইটো কাৰণে ভাবিলোঁ বাইকখনৰ এটা নতুন লুক দি দিওঁ বুলি। তো এইটোৱে মোৰ নতুন লুক। গ্ৰাফিক্সটো কমেণ্ট কৰক। আৰু মই জনা মতে এনেকুৱা ডিজাইন আমাৰ অসমত এটাই আছে, সেইটো হ'লোঁ মই। তো গ্ৰাফিক্সটো ভাল লাগিছে মোৰ, বহুত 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 ভাল লাগিছে। তাতে যোনটো কাম কৰিছে ন ডিটেইলিং, একদম মজা ডিটেইলিং। আপোনালোকে যাব পাৰে ৰেপ চিটি, তাতে গৈ কিনে আপোনালোকে যেনেকুৱা ডিজাইন সেনেকুৱা বনাব পাৰে, গৈ কিনে তাতে চাব পাৰে, মজা কাম কৰে সিহঁতে। সিহঁতৰ ইনষ্টাগ্ৰামৰ আইডি মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাই ল'ব। সিহঁতে আৰু বেলেগ বেলেগ মজা মজা ৰেপিং কৰিছে, তাতে ফটো আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু সিহঁতৰ মেপৰ লোকেশ্যনটো মই দি দিম, ক'ত আছে, আপোনালোকে ডাইৰেক্ট মেপত লোকেশ্যন চাই কিনে যাব পাৰিব। কিন্তু চানডে নাযাব, চানডে বন্ধ থাকে, মানডে টু ছেটাৰডে। তো মজা। তো আজিকালি এইখিনিয়ে, যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি দিব, আৰু চেনেলত যদি নতুন আহিছে ছাবস্ক্ৰাইবটো কৰি দিব। 500 হ'বই আৰু জলদি, বেছি টাইম নাই, 400 পাৰ হৈ গ'ল। তো বহুত ভাল লাগি আছে, 500 হ'ব, তাৰপিছত যাতে নেক্সট 1000 হয়। তো ফাৰ্ষ্ট 500টো জলদি হৈ যায় যে, তো হ'বই আৰু, বেছি টাইম নাই। আপোনালোকে এনেকৈ মৰম দেখাই থাকক আৰু ছাপৰ্ট কৰি থাকক। আৰু আজি ভিডিঅ'টো বাইকখনৰ কাৰণে এটা লাইক মাৰি দিয়ক, বাইকখনৰ কাৰণে, মোৰ কাৰণে নহ'লেও বাইকখনৰ কাৰণে লাইকটো দি দিব। তো আজিকালি এইখিনিয়ে, চলক বাই বাই।